নমস্কাৰ, মই আজি এটা সোলাৰ সিস্টেম ইনষ্টলেশ্যন কৰোঁতে তাত মেইন কি বস্তু থাকে আৰু যদি সেইকেইটা বস্তু আপুনি নলগায় ইনষ্টল নকৰে তেতিয়া কি সমস্যা হ'ব পাৰে আপোনাৰ গোটেই কথাখিনি মই আজি ইয়াত ক'ম। গতিকে সম্পূৰ্ণ ভিডিঅ'টো শেষলৈকে চাই থাকিব, তেতিয়া গোটেই কথাখিনি বুজি পাব। আৰু ইয়াত যি 10খন সোলাৰ পেনেল আছে পলি ক্ৰিষ্টেলাইনৰ, মই 5খনকৈ চিৰিজ কানেকশ্যন কৰি দিছোঁ। মানে দুটা ষ্ট্ৰিং বনাইছোঁ মই, 5খনকৈ মই চিৰিজ কানেকশ্যন কৰি দিছোঁ। চিৰিজ কানেকশ্যন কৰি পেলাই মই জংচন বক্সত লৈ গৈছোঁ, AJB বক্সত। আৰু ইয়াত যিটো ষ্ট্ৰাকচাৰ আছে সোলাৰ ষ্টেণ্ডটো, তাৰ কাৰণে মই আৰ্থিঙো দিছোঁ এইডাল ব্লু কালাৰৰ যিডাল দেখি আছে ইয়াত। আৰু এনেকৈ মই জংচন বক্সত লৈ গৈছোঁ, তাত জংচন বক্সলৈকে লৈ গৈছোঁ মই। ইয়াত মই AJB বক্স এটা দিছোঁ, যিটো কোৱা হয় এৰে জংচন বক্স। আৰু ছিষ্টেমটোত লাইটিং এৰিষ্টৰডাল দিয়া হৈছে, GI পাইপ দিছোঁ। এনেকৈ GI পাইপৰ ওপৰত লাইটিং এৰিষ্টৰটো আছে, তাত মই কানেকশ্যন কৰিছোঁ নাট বল্ট লগাই পেলাই। আৰু তাৰ পৰা মই কানেকশ্যন কৰি এডাল ৱেৰ লৈ আহিছোঁ এনেকৈ তললৈকে। আৰু যিডাল ৱেৰ মই লৈ আহিছোঁ তেনেকৈ 10 mm হয়, 10 mm ৱেৰ। এইডাল যিডাল য়েল্ল' কালাৰৰ ৱেৰ দেখি আছে, 10 mm মই ৱেৰডাল লৈছোঁ এনেকৈ। আৰু ইয়াৰ ওচৰতে মই গাঁত এটা খান্দিছোঁ, আৰু লাইটিং এৰিষ্টৰৰ পৰা যিডাল ৱেৰ এনেকৈ কানেকশ্যন হৈ আহিছে, ইয়াত মই এই গাঁতটো দেখিছে, গাঁতটোত মই কেমিকেল আৰ্থিং এটা কৰিম। ইয়াত কেমিকেল পাইপ দি পেলাই কেমিকেল দি এইটো আৰ্থিং কৰি দিয়া হ'ব। আৰু লাইটিং এৰিষ্টৰৰ যিডাল য়েল্ল' কালাৰৰ ৱেৰ আছে, সেইডাল মই ইয়াৰ লগত কানেকশ্যন কৰি দিম আৰ্থিংটোৰ লগত। এই আৰ্থিংটোৰ লগত কানেকশ্যন হৈ যাব এইডাল। যিডাল ইয়াত লাইটিং এৰিষ্টৰ দেখিছে সেইডাল একদম দৰকাৰী, মানে সোলাৰ পেনেল য'ত ইনষ্টল কৰা হয়, সোলাৰ পেনেলৰ কাৰণে বহুত দৰকাৰী এই লাইটিং এৰিষ্টৰডাল। ই বিজুলী ঢেৰেকনিৰ পৰা সোলাৰ পেনেলটো বচাই ৰাখে, যিকেইখন সোলাৰ পেনেল থাকিব। ইয়াত মই আৰু এটা আৰ্থিং কৰিছোঁ। তাত আমাৰ সোলাৰ ষ্ট্ৰাকচাৰটো আছে। এই ষ্ট্ৰাকচাৰ যিটো সোলাৰ বডি আছে, সেই বডিটোৰ লগত মই এইটো আৰ্থিং কানেকশ্যন কৰি দিম। ইয়াতে এইটো আৰ্থিং কৰি থৈছোঁ মই ইয়াত। ব্লু কালাৰৰ ৱেৰডাল দেখিছে ইয়াত, এইডাল মই ইয়াত নাট বল্ট লগাই পেলাই কানেকশ্যন কৰিব আছে। নাট বল্ট লগাই ইয়াত কানেকশ্যন কৰি দিম। আৰু ইয়াৰ পৰা তাত আণ্ডাৰগ্ৰাউণ্ড কৰি পেলাই এনেকৈ PVC পাইপ দি তাত লৈ গৈছোঁ মই এনে। আৰু গোটেই সোলাৰ পেনেলখিনি ফিটিং হোৱাৰ পিছত লুকছটো এনেকুৱা ধৰণৰ হয়। ইয়াত দেখি আছে আপুনি, এনেকুৱা ধৰণৰ দেখিবলৈ পোৱা যায় গোটেই ফিটিং হোৱাৰ পিছত। আৰু ইয়াত যিটো ছিষ্টেম দেখি আছে, ছিষ্টেমটো 10টা বেটেৰী আছে, 10টা সোলাৰ বেটেৰী আছে। আৰু যিকেইটা বেটেৰী ইয়াত লৈছোঁ মই 200Hৰ 10টা বেটেৰী দিয়া হৈছে। ইয়াত যিটো ছিষ্টেম আপুনি দেখি আছে ইয়াত ইনষ্টলেশ্যন কৰা, আচলতে এইটো ৰাইচ মিল হয়। ইয়াত ৰাইচ মিল এটা ফিটিং হ'ব। ৰাইচ মিলৰ কাৰণে এইটো ছিষ্টেমটো ইনষ্টল কৰি থকা হৈছে, ইনষ্টলেশ্যনৰ কাম কৰি থকা হৈছে। আগতো মই ৰাইচ মিলৰ এনেকুৱা ভিডিঅ' দিছিলোঁ, কিন্তু ৱেৰিঙৰ গোটেইখিনি মই ভিডিঅ'ত দেখুওৱা নাছিলোঁ, কোৱা হোৱা নাছিলে। আৰু সেইকাৰণে মই ইয়াত ৱেৰিংখিনি এতিয়া আজি মই দেখুৱাইছোঁ। আৰু ইয়াত ৰাইচ মিলটো দেখুওৱা নহ'ব, কাৰণ ভিডিঅ'টো বহুত দীঘলীয়া হৈ যাব। ৰাইচ মিলটোৰ বিষয়ে মই দুটামান কথা ক'বলগীয়া আছে। আৰু এই ৰাইচ মিলটো যিটো তাত কি প্ৰব্লেম থাকে, মই সেইবিলাক কথাও আপোনালোকক ক'ম। নেক্সটত মই এটা ভিডিঅ' লৈ আহিম তেনেকুৱা ৰাইচ মিলৰ বিষয়ে, তাত মই সকলোখিনি কথা ক'ম। এই ভিডিঅ'টোত মাত্ৰ মই আপোনাক AJB বক্সৰ কানেকশ্যনখিনি দেখুৱাম ভালকৈ। কানেকশ্যনখিনি ইয়াত বুজিব পাৰিব, ক'ৰ পৰা কেনেধৰণৰ কানেকশ্যন হয়, আৰু ক'ৰ পৰা ৱেৰবিলাক আহি পেলাই ক'ত কানেকশ্যন হয়, গোটেইখিনি মই ডিটেইলছ ইয়াত ক'ম। এইটো যিটো AJB বক্স ইয়াত মই ইনষ্টল কৰিছোঁ, এই দুডাল যি ৰঙা ৱেৰ দেখি আছে, ৰঙা ৱেৰ এইডাল প্লাছৰ হয়, আৰু ব্লু ৱেৰ দুডাল মাইনাছৰ হয়। সোলাৰ পেনেলৰ পৰা আহিছে। আৰু এইডাল হ'ল আৰ্থিঙৰ, যিডাল ব্লু কালাৰৰ দেখিছে। একচুৱেলি গ্ৰীণ হ'ব লাগিছিলে, গ্ৰীণ কালাৰৰ নাছিলে, সেইকাৰণে ইয়াত ব্লু দি দিছোঁ। আৰু ছাইডতে এই দুডাল আছে আমাৰ লোড কানেকশ্যন,
মানে আউটপুটৰ কাৰণে লৈছোঁ এই দুডালো একে কালাৰ হৈ থাকিলে ছেম কালাৰ ৰেড এণ্ড ব্লেক হ'ব লাগিছিলে কিন্তু ব্লেক কালাৰৰ দুডাল দি দিলোঁ মই বেলেগ নাছিলে কালাৰৰ ৰেড কালাৰৰ নাছিলে সেইকাৰণে ছেম কালাৰ দিবলগীয়া হ'ল আৰু যিটো AJB বক্স থাকে AJB বক্সৰ মই বস্তুখিনি আপোনাক কৈ আছোঁ এইটো চাইডে এইকেইটা যিকেইটা দেখি আছে এইকেইটা ফিউজ হয় ইয়াত 3টা ফিউজ দিয়া আছে মই ফিউজটো উলিয়াই দেখাইছোঁ এনেকৈ ইয়াত এইটো এনেকুৱা ধৰণৰ ফিউজ দিয়া আছে 3টা ফিউজ এনেকুৱা দিয়া আছে ইয়াত ক'ৰবাত যদি আপোনাৰ ৱাৰিঙৰ শ্বৰ্ট চাৰ্কিট হয় আপোনাৰ ফিউজটো ইয়াতে ডিছকানেক্ট হৈ যাব ফিউজ হৈ যাব আৰু তাৰ লগতে আছে SPD আছে SPD দিছে আৰু সাইডত DCM TV এটা আছে এতিয়া মই সোলাৰৰ পৰা যোন দুডাল প্লাছৰ ৱায়াৰ আহিছে সেই দুডাল মই কানেক্ট কৰিম এতিয়া য'ত ফিউজ আছে তাত মই কানেক্ট কৰি দিম ফিউজ থকা জায়গাত আৰু ভালকৈ টাইট দি দিব লাগে স্ক্ৰুকেইটা লুজ হৈ থাকিলে স্পাৰ্ক হোৱাৰ চান্স থাকে আৰু স্পাৰ্ক হ'লে আপোনাৰ যিটো কানেক্টাৰকেইটা থাকে তাত জ্বলি যোৱাৰ চান্স থাকে সেইটো জ্বলি যাব স্পাৰ্ক হ'লে মানে সেইকাৰণে লুজ কানেকশ্যন থাকিব নালাগে ভালকৈ টাইট দি দিব লাগে তেনেকুৱা মই আগতে পাইছোঁ সেইকাৰণে মই এতিয়া আপোনাক কৈ আছোঁ লুজ থাকিলে মানে স্পাৰ্ক হ'লে আৰু যিটো কানেকশ্যনৰ জেগা থাকে তাত জ্বলি যায় কানেকশ্যনৰ জেগাখিনি নষ্ট হৈ যায় আৰু এতিয়া মই দ্বিতীয়ডাল যিডাল আছে নেক্সট আৰু এডাল যিডাল আছে মই সেইডাল কানেক্ট কৰিম এতিয়া মই ছেকেণ্ড যিটো ষ্ট্ৰিং আছে এইটো কানেকশ্যন হৈ গ'ল এতিয়া মই মাইনাছৰ ইয়াত যি দুডাল আহিছে সোলাৰৰ পৰা সেই দুডাল ইয়াত মই দেখাই আছোঁ এইটো জেগাত ইয়াতো 3টা জেগা আছে ইয়াত 3টা জেগাটো কানেকশ্যন দিব পাৰে 3টা কানেক্টৰ আছে ইয়াতে মাইনাছৰডাল কানেক্ট হ'ব এইটো জেগাত ইয়াত মই এনেকৈ মাইনাছৰডাল এতিয়া কানেক্ট কৰি দিছোঁ আৰু লুজ কানেকশ্যন থাকিব নালাগে সদায় স্ক্ৰু টাইট দিয়াৰ পিছত টানি চাব লাগে কেতিয়াবা ভালকৈ হয়তো নালাগিব পাৰে সেইকাৰণে লাষ্টত টাইট দিয়াৰ পিছত টানি চাব লাগে ৱায়াৰডাল মই দ্বিতীয়ডাল নেক্সট যোনডাল আছে মাইনাছৰ সেইডালো লগাই দিলোঁ এনেকৈ এইটো চাইডে মই প্লাছৰ কেইডাল দিলোঁ য'ত ফিউজ আছে তাত প্লাছৰ দুডাল মই কানেকশ্যন কৰি দিলোঁ সোলাৰৰ পৰা যোন দুডাল প্লাছৰ ৱায়াৰ আহিছে আৰু এইটো চাইডে মই মাইনাছৰ কেইডাল কানেকশ্যন কৰি দিলোঁ এইটো দেখি আছে এই দুডাল সোলাৰৰ পৰা অহা মাইনাছ আৰু এইটো চাইডে সোলাৰৰ পৰা অহা প্লাছ দুডাল সোলাৰৰ কানেকশ্যনটো হৈ গৈছে এতিয়া মই আৰ্থিঙৰডাল ইয়াত SPDত মই কানেকশ্যন দিম যিটো SPD আছে আমাৰ যিটো নেকি কোৱা হয় চাৰ্জ প্ৰটেকশ্যন ডিভাইচ এইটো বিজুলী ঢেৰেকনিৰ পৰা সেইটো ছেফটিৰ কাৰণে দিয়া হৈছে মানে প্ৰটেকশ্যনৰ কাৰণে এতিয়া মই যিডাল আৰ্থিঙৰ ৱায়াৰ লৈ আহিছোঁ তাত মই সেইডাল কানেকশ্যন কৰি দিম এতিয়া মই ইনচুলেশ্যন গুচাই পেলাই তাত মই ধুনীয়াকৈ কানেকশ্যন কৰি দিম ইয়াৰ তল চাইডে কানেকশ্যনৰ জেগা আছে SPD যিটো আছে তাত আৰ্থিঙৰডাল কানেকশ্যন হয় সদায়
মই আৰ্থিঙৰডাল এনেকৈ তাত কানেকশ্যন কৰি দিছোঁ। লুজ কানেকশ্যন থাকিব নালাগে, টাইটকৈ কানেকশ্যন দিব লাগে, স্ক্ৰুটো টাইট কৰি দিব লাগে ভাল। আৰ্থিঙৰটো টাইট যিকেইটা আছে মুঠতে টাইটে দিব লাগে, লুজ কানেকশ্যন দিব নালাগে। আৰু ইয়াত মই এইটোত যিটো দেখিছে DCMCB, এইটো ইয়াত DCMCB এটা দিয়া হৈছে। ইয়াত যিকেইটা ফিউজ আছে, ফিউজৰ পৰা প্লাছ মাইনাছ এনেকৈ আহিছে SPD-টোৰ পৰা আকৌ ইয়াত DCMCB য'ত আছে তাত আহিছে প্লাছ মাইনাছৰ। আৰু ইয়াত যেনেকৈ প্লাছ মাইনাছ দি আছে তেনেকৈ আউটপুটতো আমি ল'ব লাগিব, উল্টা পুল্টা হ'ব নালাগে। মই ইয়াত দুডাল ছেম কালাৰ হৈ গ'ল, সেইকাৰণে মই ইয়াত ৰেড টেপ মাৰি লৈছোঁ যাতে চিনি পোৱাত অসুবিধা নহয়। সেইকাৰণে মই এক চাইডে ৰেড টেপ মাৰি লৈছোঁ। আৰু DCMCBত ওপৰ চাইডে য'ত প্লাছৰ আছে আমি তল চাইডে তাতে প্লাছৰডাল কানেকশ্যন কৰি দিম। ইয়াত ৰেড এণ্ড ব্লেক হ'ব লাগিছিলে কিন্তু নাছিলে ৰেড কালাৰৰ, সেইকাৰণে দুডালো ব্লেক কালাৰৰ মই দি দিলোঁ। ইয়াত ছেম হৈ থাকিলে কালাৰ, একো নাই, মই ৰেড টেপ মাৰি দিছোঁ এক চাইডে। আৰু মই প্ৰথমে মাইনাছৰডাল কানেকশ্যন কৰি দিম ইয়াত। আৰু যোনটো DCMCB মই কৈছোঁ আগতে, এইটো যোনটো কানেকশ্যন কৰি আছোঁ, এইটোৰ পৰা আমি আউটপুট ল'ম, এইটোৰ পৰা আউটপুট ল'ব লাগিব, যিটো আমাৰ ছ'লাৰৰ পৰা কাৰেণ্ট ছাপ্লাই হ'ব, ইয়াৰ পৰা ছাপ্লাই হ'ব আউটপুট, ইফালৰ পৰা হ'ব আউটপুটটো। আৰু ইয়াৰ পৰা আউটপুট লৈ পেলাই আমাৰ য'ত SPCU-টো থাকিব, ছ'লাৰ PCU-টো, ইয়াৰ পৰা লৈ যাম তাত SPCU-টোৰ কাৰণে। এইটো চাইডৰ পৰা আউটপুট লৈ পেলাই আমি SPCU-ত কানেকশ্যন দিমগৈ ইয়াৰ পৰা। AJB যিটো বক্স থাকে, এইটো যিটো মই ইয়াত AJB বক্স লগাইছোঁ, বক্সটো হ'ল এটা ছেফটি ডিভাইচ। ছিষ্টেমটো গোটেইখিনি যিখিনি আপোনাৰ ৱেৰিং থাকে, ইয়াৰ পৰা যিখিনি গৈ পেলাই ৱেৰিং হ'ব আপোনাৰ য'ত মেচিনাৰী বস্তুখিনি থাকিব, তাৰ যিখিনি ৱেৰিং থাকে ই মানে বহুত ছেফটি কৰি ৰাখিব। আৰু সেইখিনি ছেফটিৰ কাৰণে আপোনাৰ এই AJB বক্সটো লগোৱা হয়, কাৰণ ইয়াত ফিউজ আছে, ফিউজ তাৰোপৰি মানে SPD এটাও আছে, লগতে DCMCB এটা আছে, মানে শ্বৰ্ট চাৰ্কিট হোৱাৰ কোনো ভয় নাই ইয়াত। যদিও হৈ যায় কেতিয়াবা, তেতিয়া ই বহুতখিনি মানে ছেফটি কৰি ৰাখিব। আপোনাৰ মেচিনাৰী যিখিনি বস্তু থাকিব ই ছেফটি কৰি ৰাখিব, এইখিনি শ্বৰ্ট চাৰ্কিট হ'বলৈ নিদিয়ে, মানে নষ্ট হ'বলৈ নিদিয়ে। সেইকাৰণে আপোনাৰ ছিষ্টেমত এনেকুৱা ছিষ্টেম লগালে মানে AJB বক্সটো লগোৱাৰ খুবেই প্ৰয়োজন। ইয়াৰ মোটামুটি কানেকশ্যনখিনি হৈ গ'ল। এতিয়া মই কানেকশ্যন হোৱাৰ পিছত ইয়াত ছ'লাৰৰ যিডাল প্লাছ আছে আৰু মাইনাছ যোনফালে আছে তাত মই কাৰেণ্টটো চেক কৰি আছোঁ মোৰ কিলোমিটাৰেদি। মই আউটপুট কিমান দিছে ইয়াত মই চেক কৰিছোঁ। এতিয়া গোটেই কানেকশ্যন হোৱাৰ পিছত ছ'লাৰৰ যিখিনি কানেকশ্যন আছে সেইখিনি কমপ্লিট মোৰ হৈ গৈছে। তাৰপিছত মই ইয়াত আউটপুটত কিমান দিছে মই চেক কৰি আছোঁ। এতিয়া ইয়াত 198.98 এনেকৈ আহি আপ ডাউন হৈ আছে। আজি বতৰটো অলপ ডাৱৰীয়া আছে, সেইকাৰণে ইমান ভালকৈ অহা নাই ভল্টেজটো। 200লৈকে আহি গৈছে, 201। ইয়াত মোটামুটি 210, 220 এনেকৈ আহি যাব লাষ্টত। যদি বতৰটো ক্লিয়াৰ থাকে, ভাল বতৰ হয়, তেতিয়া 210, 215, 20 এনেকৈ আহি যাব। আৰু এতিয়া মই মোটামুটি 1-2 বাজু হৈছে, এইটো টাইমতে মই চেক কৰিছোঁ। আজি এনেও অলপ ডাৱৰীয়া আছে বতৰটো অলপ।
সেইকাৰণে ফুল ভল্টেজ ইয়াত দেখুওৱা নাই আৰু লগতে আপ ডাউনো হৈ আছে। 202লৈকে আহি গৈছে এতিয়া, 203, এনেকৈ আপ ডাউন হৈ থাকিব। আৰু মই শেষত ইয়াত কেবুল ট্ৰে দি দিলোঁ। মই পিছত ৱেৰিংখিনি কৰাৰ পিছত দেখিছিলোঁ প্ৰথমে দিয়া হোৱা নাছিলে, চাইছিলোঁ ৱেৰখিনি চেদেলি বেদেলি হৈ থাকে, ইফাল সিফাল হৈ থাকে। সেইকাৰণে মই ভাবিলোঁ ইয়াত কেবুল ট্ৰে দি দিয়া যাওক। শেষত মই চাই পেলাই বেয়া লাগিলে আৰু ওলমি থাকে তাৰখিনি, সেইকাৰণে ইয়াত কেবুল ট্ৰে দি দিয়া হ'ল এনেকৈ। এতিয়া একদম সুন্দৰ দেখি পাইছে দেখাত কেবুল ট্ৰে দি দিয়াৰ পিছত। মানে তাঁৰবিলাক চেদেলি বেদেলি হৈ নাথাকে, ইফাল সিফাল হৈ নাথাকে, দেখাটো ভাল দেখি পায় আৰু বহুত ছেফটিও হয় একচুৱেলি তাঁৰখিনি। আজি মই আপোনাক ৰাইচ মিলৰ ৱেৰিংখিনি দেখুৱালোঁ, ৰাইচ মিলৰ AJB বক্সৰ ৱেৰিংখিনি। নেক্সটত মই যিটো ৰাইচ মিল থাকিব ইয়াত ইনষ্টল হ'ব, সেইটোৰ বিষয়ে মই ৰাইচ মিলৰ কি প্ৰব্লেম আছে, কি প্ৰব্লেম হয়, মই তাৰ বিষয়ে দুটামান কথা লৈ এটা ভিডিঅ' লৈ আহিম। গতিকে আজিৰ ভিডিঅ'টো যদি আপোনালোকৰ ইনফৰ্মেটিভ যেন লাগিল, ভাল লাগিলে লাইক এটা কৰিব আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কিবা জানিবলগীয়া থাকিলে কমেণ্টত লিখি জনাব পাৰিব। ধন্যবাদ।